মানে সদা মাথাৰি ৰমাজান নদীৰ তাণ্ডৱত সদায় আমি এনেকৈ মাথাৰিৰ ভঙা হেৰিয়ত হেৰিয়ত কৰোঁ। চৰকাৰে আহি আহি দৰখাস্ত দিওঁ, আমি চৰকাৰে একো দায়িত্ব একো হেৰি নলয়। পানী মানে এতিয়াই নহয়, বাৰিষা আৰম্ভ হোৱাৰ পৰা আহিয়ে আছে, এনেকৈ ছিগিয়ে আছে গোটেই নদীৰ কিনাৰটো। এতিয়া গাঁৱত কোনোবা এটা বেমাৰী এতিয়া ধৰ মামালে আহি গ'লে গাড়ীখন আহিবলৈ ৰাস্তা নাই, ঘূৰিব লাগিব 20 কিলোমিটাৰ ঘূৰি ঘূৰি আহিলেহে গাড়ী সোমাব। এইটো আমাৰ তাত কৰা নাই মানে, আমি বুজা নাই বাইদেউ। এনেধৰণে সদায় মাথাৰি ৰমাজান নদীৰ তাণ্ডৱত সদায় আমি এনেকৈ মাথাৰিৰ ভঙা হেৰিয়ত হেৰিয়ত কৰোঁ। চৰকাৰে আহি আহি দৰখাস্ত দিওঁ, আমি চৰকাৰে একো দায়িত্ব একো হেৰি নলয়, উত্তৰ নলয়। এই মাথাৰিত আমি প্ৰতি বছৰে নদীৰ তাণ্ডৱত আমি এনেকৈয়ে সদায় কান্দি থাকিব লগা হয়। আজি এই অলপ আগত পানীকণ আহিছে, আহি এয়া মাথাৰি ভাঙি এনেকুৱা সৃষ্টি কৰিছে, ঘৰ দুৱাৰ ডুবি অৱস্থা নাই আমাৰ। চৰকাৰে আমাৰ একো সাহাৰ্যও দিয়া নাই, একো হেৰিও কৰা নাই। আহিলে ফটো মাৰিলে চালে, অকল এনেকৈয়ে কৰি থাকিলে আমাক আমাক চৰকাৰে বহুত হেৰি দিছে চৰকাৰে। আমি সেইটো কাৰণে চৰকাৰক বহুত বেয়া পাইছোঁ। অলপ আহি আমাক মাথাৰিটো ৰাস্তাটো অকণ মেৰামতি কৰি দিলে অকণমান ভাল পাম। খেতি পথাৰটো নষ্ট হ'লেই আজি এমাহ হ'ল, এমাহ হৈ গ'ল এনেকেই আছে ৰাস্তাটো, এনেকেই আছে। ভোটৰ সময়ত ঘৰে ঘৰে আহিলে, দৰখাস্ত দিলেহি, আহি আহি কাগজ দিলেহি, আহি কাগজ দি পেলাই তেতিয়া হাতে ভৰিয়ে ধৰিলে। এতিয়া আহি চাবলৈ মাথাৰি ভাঙিছে, এতিয়া চাবলৈ আহিবলৈ সিহঁতৰ সময় নাই। এটা ৰাস্তা গোটেইটোৱে নিলে সহায়, ঘৰ দুৱাৰটো নায়েই, খেতি পথাৰটো নষ্ট হ'লেই, তাত থাকিবলৈও সুবিধা নাই। এইখন এইটো ৰাস্তা 5খন গাঁও অহা যোৱা কৰে এইটো ৰাস্তাদি। এতিয়া কি অনুৰোধ কৰিব বিচাৰে প্ৰশাসন বা চৰকাৰ প্ৰতিনিধি, কি অনুৰোধ কৰিব? চৰকাৰক এটাই অনুৰোধ কৰোঁ, আমাক যাতে ৰাস্তাটো ধুনীয়াকৈ ভালকৈ বনাই দিয়ে অতি সোনকালে, যাতে সেইটোৱে অনুৰোধ কৰোঁ আৰু প্ৰশাসনকো সেইটোৱে অনুৰোধ কৰিছোঁ। এই বেছি দেৰি হোৱা নাই, 1.5 ঘণ্টামান হৈছে। কেনেধৰণে এই পানী মানে এতিয়াই নহয়, বাৰিষা আৰম্ভ হোৱাৰ পৰা আহিয়ে আছে, এনেকৈ ছিগিয়ে আছে গোটেই নদীৰ কিনাৰটো। মই বিধায়ক ছাৰক নিজে নিজ হাতে ঘৰে দৰখাস্তও দিলোঁগৈ। মই অকণমান আগত দেখিছে আমলোবাৰ ওচৰত ছিগিছে, দৰখাস্ত দিলোঁ, কোনো গুৰুত্ব নিদিলে। আৰু আমি কি আৰু এই ইমান মানে লাগি থকা নাই আৰু, নিজে যিটো পাইছোঁ সেইটো কৰিছোঁ। মাথাৰি ভাঙিছেতো, সেইটো কাৰণে আমি নিজে নিজে লাগিছোঁ। প্ৰত্যেক বছৰে ভাঙে, পানী আহিলে ভাঙে আৰু। চৰকাৰে কোনো গুৰুত্ব দিছে? গুৰুত্ব দিয়া নাই, মই নিজে নিজ হাতে গৈ দৰখাস্ত দি আহিলোঁ বিধায়ক ছাৰ, কিন্তু কোনো দায়িত্ব নল'লে। অকণমান আগত মই নিজেই মাৰি থৈছোঁ, আপুনি দেখিব বস্তা যাব। এতিয়া এইটো ছিগিলে আৰু, ক'ত ক'ত যাব পাৰিছিলে? এতিয়া এইটো ধৰক একদম বাকৰি ওলাই যায়, বাকৰি আছে। এতিয়া কি অনুৰোধ কৰিব বিচাৰে? এতিয়া অনুৰোধ মানে কি আছে, এইটোতো এতিয়া নামাই আছে, ৰাইজৰ সুবিধা অসুবিধাটো চৰকাৰৰ কোনো দায়িত্ব নাই, খেতি পথাৰত নষ্ট হৈছে আৰু। চৰকাৰে দায়িত্ব লোৱা হ'লে আগতেই লোৱা হ'লে, এতিয়া কি আৰু, ৰাইজৰ খেতি ৰোৱা মোটামুটি আধা আধি হ'বলৈ হ'ল আৰু। এনেকৈ সমস্যাটো সমস্যা হয়, নদী কিনাৰ মানুহ এনেকৈ থাকে, এনেকুৱা হৈয়ে থাকে। নাই নাই নাই, কাম বন নাই, এনেকুৱাই হয়। আজি দুমাহৰ পৰা ধৰি এই অৱস্থা, ৰাস্তা পদূলি নাই, অহা যোৱা কৰিব নোৱাৰি, চাৰিপিনে পানী, গোটেই ৰাস্তাটো চেচেই হৈ গ'ল, কোনো খা খবৰ নলয়, কোনো কাৰো একো হেৰিয়েই নাই।
আর কি কব এনেকে শাস্তিত চলি আছো, উপায়তো নাই, অহা যোৱা কৰিব লাগিব। এতিয়া গাঁৱত কোনোবা বেমাৰী এতিয়া ধৰ ধৰ মামা লাগি গ'লে গাড়ীখন আহিবলৈ ৰাস্তা নাই, ঘূৰিব লাগিব 20 কিলোমিটাৰ ঘূৰি আহিলেহে গাড়ী সোমাব। স্কুলীয়া ল'ৰা ছোৱালী আহিব নোৱাৰে, যাব নোৱাৰে, এয়া ৰাস্তাত কি আহিব? আমি ভাল মানুহ আহিব নোৱাৰোঁ, পোৱালিবিলাক কেনেকৈ আহিব, কেনেকৈ যাব? তাকে কৈছোঁ আৰু চৰকাৰে কি কয়।